বোৱাৰী, তোমাৰ হাতৰ চাহকাপ কিন্তু খাই বৰ ভাল লাগে। তোমাৰ হাতত কিবা যাদু আছে যেন পাওঁ। তুমি যি বস্তু বনোৱা সকলোখিনিয়ে দেখোন খাই বৰ ভাল লাগে, বৰ টেষ্টি হৈ পৰে। মা ঢুকোৱা পিছৰ পৰা মোৰ গোটেই গাঁওখনেই নিজৰ ঘৰৰ দৰে হৈ পৰিল। আজি ইঘৰে মাতে, কাইলৈ সিঘৰে মাতে ভাত খাবলৈ। চবৰে ঘৰে ঘৰে মই ভাত খাবলৈ যাওঁতে যাওঁতে বিভিন্ন জুতিৰ সোৱাদ পালোঁ আৰু সেইবোৰ বনাবলৈ শিকিলোঁ। তেনেকৈ মই চব বস্তু বনাবলৈ পৰা হ'লোঁ। সেইটো বাৰু বুজিলোঁ, কিন্তু তুমি পঢ়া শুনাবোৰ কিয় আধুৱাতে এৰিলা? মা, মই পঢ়া শুনা কৰি খুব ভাল পাওঁ। মোৰ বৰ ভাল লাগে পঢ়া শুনা কৰি। দেউতাই মোক মেট্ৰিক পাছ কৰাৰ পিছৰে পৰা পঢ়িবলৈ নিদিলে। ক'লে ছোৱালী মানুহেনো পঢ়ি কৰি কি কৰিবি, ঘৰৰ কাম বনবোৰ শেষ, ঘৰৰ কাম বনবোৰহে কৰিব লাগিব। দুখ নকৰিবা মা, মই তোমাক পঢ়াম, তোমাৰ মনৰ আশা মই পূৰণ কৰিম। তোমাৰ মা নহ'ল কি হ'ল, মই তোমাৰ মা, মই তোমাক শিক্ষিত কৰি তুলিম। মা, সেইটো মোৰ বৰ আশা আছে, ভালদৰে পঢ়া শুনা কৰি নিজাকৈ চাকৰি এটা কৰিবলৈ। মা, আমাৰ ঠাইত ইমান পইচা ক'ত আছেনো ৰুমিক পঢ়া শুনা কৰাবলৈ? এডমিশ্যন দিব লাগিব, টিউশ্যন দিব লাগিব, কিতাপ কাপোৰ কানি কিমান খৰচ হ'ব, ইমানবোৰ দেখোন আমাৰ তাত টকা পইচা নাই। ৰমেশ, তই একো চিন্তা নকৰিবি, সেইবোৰ তই চিন্তা কৰিব নালাগে। মোৰ ঠাইত অলপ জমা পইচা আছে, সেইখিনিৰে মই বোৱাৰীক পঢ়াম। মা, তুমি জানাই দেখোন মই লোকৰ মাটি লৈ খেতি কৰোঁ আৰু পইচাখিনি দি মই ধানখিনি ঘৰত ৰাখি থওঁ। এতিয়া যদি তুমি সেইখিনি পইচা পঢ়া শুনাত খৰচ কৰি দিয়া ৰুমি, তেনেহ'লে মই কি কৰিম? তুমি চিন্তা নকৰিবা ৰমেশ, মই পঢ়া শুনা কৰি চাকৰি কৰিম, তেতিয়া আৰু তুমি এইবোৰ কাম কৰি কষ্ট কৰিব নালাগে। ৰমেশ, তুমি ইয়াত বহি কি কৰি আছা, কি চিন্তা কৰি আছা, কি হৈছেনো তোমাৰ? মোৰ দোকানখন দি ঘৰ চলোৱা বৰ টান পৰিছে জানানে। আগতে মই লোকৰ মাটি আদি কৰোঁ আৰু ধানখিনি ৰাখি মই পইচা দি দিওঁ। এতিয়া মই চাউলৰ পৰা সকলোখিনি কিনিব লগাত পৰিছে। লোকৰ পৰা মাটি এতিয়া খুজি ল'বলৈ মোক মায়ে টকা নিদিয়ে, টকাখিনি তোমাৰ পঢ়া নামত দি দিছে। এতিয়া মই কি কৰোঁ, পৰা ক'ৰ পৰা চলোঁ? এইটো কথাক লৈ ইমান চিন্তা কৰি আছা যে মই এটা বুদ্ধি জানো, আৰু সেইটো তোমাক কম, যদি তুমি মানি চলা তেনেহ'লে তোমাৰ বহুত লাভ হ'ব। আমাৰ গাঁৱৰ নদী পাৰ মাটি বহুত এনেই পৰি আছে, তুমি তাৰ পৰা অলপ চাফা কৰি ল'ব পাৰা দেখোন, আৰু চাফা কৰি গোমধানৰ খেতি কৰিব পাৰা, নদীৰ পৰাই পানী দিব পাৰিবা। ধান খেতিতকৈ গোমধানৰ খেতি বেছি ভাল হয় আৰু উৎপাদনটো বেছি, তুমি সেইবোৰ বেচিলেই বহুত টকা পাবা। অঁ হয়তো ৰুমি, তুমি ঠিক কথাই কৈছা, মোৰ মনলৈ এইটো বুদ্ধি অহাই নাছিল। খেতি কৰাৰ সময়ত মই আৰু মাও যাম তোমাক সহায় কৰিবলৈ, ভগৱানক কৃপাত যদি খেতি ভাল হয় তুমি 10 গুণ লাভ পাবা। অঁ ৰুমি, মই তুমি কোৱা ধৰণেই কৰিম, তুমি বৰ ভাল বুদ্ধি এটা দিলা মোক, মই তুমি কোৱা মতেই সকলোখিনি কৰিম। এনেকৈ যদি আমি কিবা এটা খেতি বাতি নকৰোঁ অকল দোকানখনৰ ওপৰতে মানুহ চলিব নোৱাৰে। আজিকালি যিহে বস্তুৰ দাম, মানুহ চলাটোৱে টান হৈ পৰিছে। মা, মই হায়াৰ ছেকেণ্ডেৰীটো ঘৰৰ পৰাই পঢ়িলোঁ, কিন্তু এতিয়া বিএটো পঢ়িবলৈ মই টাউনত যাব লাগিব, ঘৰৰ পৰা দূৰলৈ যাব লাগিব, মোৰ দেখোন বৰ ভয় লাগিছে, বহুত টেনশ্যনো হৈ আছে। কিয় ভয় কৰিব লাগে, আৰু চিন্তা কৰাৰ কি দৰকাৰ আছে, একো দৰকাৰ নাই চিন্তা কৰা। সেইখন কলেজ নহয়, এটা মন্দিৰ বুলি ভাবিব লাগে, মন্দিৰত ভগৱান থাকে আৰু ভগৱানে সকলোকে ৰক্ষা কৰে, তোমালোকক কেতিয়াও ক্ষতি নকৰে। কলেজত বহুত ল'ৰা ছোৱালী আহে আৰু শিক্ষকে শিক্ষা দিয়ে তেওঁলোকক, আৰু তেওঁলোকে শিক্ষিত হয়, ভাল মানুহ হয়, তুমিওতো সেইটোৱে বিচাৰিছিলা ন, এতিয়া আকৌ তুমি ভয় কৰা কি কথা আছে, যোৱা তুমি কলেজলৈ ওলোৱাগৈ, ভালদৰে পঢ়িবা, ভাল মানুহ হ'ব লাগিব। হয় মা, আপোনাৰ কথাবোৰে মোক সাহস দিয়ে, মই এতিয়াৰ পৰা নতুন এটা জীৱন আৰম্ভ হ'ব। আৰু শুনা, তুমি কলেজলৈ যাওঁতে ৰমেনৰ লগতে যাব পাৰিবা, সিহঁতো দোকানলৈ যাব, একেলগে যাব পাৰিবা। মা, তেওঁৰ লগত গ'লে মোৰ নহ'ব নহয়, মোৰ সোনকালৰ পৰাই ক্লাছ আছে, মই সোনকালে যাব লাগিব, আৰু সন্ধিয়া আহোঁতে অলপ দেৰি হ'ব, মোৰ এক্সট্ৰা ক্লাছো আছে। হয় নেকি, তুমি যি ভাল দেখা কৰা। দিনক দিনে এই অলপ বেছি হৈ গৈছে, ইমান সন্ধিয়া হ'লহি এতিয়ালৈ ঘৰলৈ অহা নাই, সদায় অলপ অলপ কৰি দেৰি কৰি কৰি আজি ইমান সন্ধিয়া কৰি দিছে। ইমান সন্ধিয়ালৈ কোন কলেজ খোলা থাকে, এই আজি আহক, এই মই আজি যদি দিব নোৱাৰোঁ। ৰমেশ, আজি কলেজত কি হ'ল জানা, তুমি যদি শুনা তুমিও হাঁহি থাকিব নোৱাৰিবা। কলেজত ইমান দেৰিলৈ হাঁহি থাকিবলৈকে যোৱা নেকি, তোমাৰ কি হ'ল আকৌ? তুমি সলনি হৈছা, তুমি আগৰ দৰে মোৰ লগত বহি কথা নাপাতা, ঘৰখনত কি হৈছে, কোনে কি খাইছে নাখাইছে তুমি একো খবৰ নাৰাখা, নিজে আহি খালি বাছ যি পোৱা তাকে খোৱা আৰু ৰুমত গুচি যোৱা, তুমি এনেকৈ ইমান কেয়াৰলেছ কেনেকৈ হ'ব পাৰা? মই তোমালোকৰ লগত বহি বহি কথা মেল মাৰি থাকিলে বা তোমালোকে কি খাইছা কি কৰিছা সেইবোৰ চাই থাকিলে মই পঢ়া হ'ব নেকি, আৰু মায়েতো কৈছিল মোৰ পঢ়া শেষ নহ'লে মায়ে পাকঘৰ চম্ভালিব, সেইটো মোৰ গাত কি দোষ দেখিলা তুমি? কলেজ যোৱা বুলি চব পাহৰি থৈ যোৱা হ'ল, চাকৰি নকৰোঁতে এয়া প্ৰমাণ পালোৱেই নহয়, আৰু চাকৰি কৰিলে বা কি কৰিব পাত্তা নাই, হ'ব বহুত হ'ল আৰু, এতিয়াৰ পৰা কলেজ যোৱা বন্ধ। কি হৈছে তহঁতৰ, তহঁতৰ আকৌ কিহৰ কাজিয়া লাগিব লগা হ'ল ৰমেশ, তই আকৌ বৰ কিয় হাত উঠালি? এনেকুৱা হ'ব নোৱাৰে, মই তোমাৰ হাতৰ মাৰ খাই ইয়াত থাকিব নোৱাৰোঁ, মই এতিয়াই গুচি যাম দেউতাৰ ঘৰত, আৰু এবছৰহে আছে মোৰ পঢ়া শেষ হ'বলৈ, এবছৰ কমপ্লিট কৰি মই সুখ চাকৰি কৰি সুখত জীৱন কটাম, মই তোমাৰ মাৰ খাই খাই ইয়াত থাকিব নোৱাৰোঁ, মই এতিয়াই গুচি যাম। ৰুমি, তই এনেকৈ হঠাৎ ওলালিহি যে বেগ লৈ, কি হৈছে আৰু তই কান্দিছ কিয়? দেউতা, মোৰ কলেজৰ পৰা অহা দেৰি হোৱাৰ কাৰণে ৰমেশে মোক মাৰিছে, চৰিপাত দিছে আৰু বহুত গালিও দিছে। তই এইখিনি কথাতে ঘৰলৈ আহিবলৈ ক'ত সাহস পালি, তেওঁলোকে তোক ইমান মৰম কৰে, নিজৰ ছোৱালীৰ দৰে ৰাখিছে।
তেওঁলোকে কৰা মৰমবোৰ তই দেখা নাপালি, সেইবোৰ বুজি নাপালি, অলপ গালি দিওঁতে তই ঘৰেৰে গুচি আহিলি। তোৰ লগৰ ছোৱালীবোৰ চাচোন, তোৰ দৰে কোনজনী ছোৱালী ইমান সুখত থকা দেখিছ? এতিয়া তোৰ নিজৰ ঘৰ সেইখন এখন নহয়, আৰু তই যদি ইয়ালৈ আহিব বিচাৰ ভালে আহিবি, বেয়া কৰি তই এক খোজো নাহিবি মোৰ ঘৰলৈ। তোক ইমান মৰম কৰে তেওঁলোকে, তই তেওঁলোকৰ মনত দুখ দি গুচি আহিছ, মই তোক এইখন ঘৰত নাৰাখোঁ, যি পাতি আহিছ তোক সেইবাতে মই তাত থৈ আহোঁগৈ, বল এতিয়াই বল মোৰ লগত। ৰমেশ বিয়নী, ৰুমি বহুত ডাঙৰ ভুল হৈ গ'ল, তাই এনেকৈ ঘৰ যাব নালাগিছিল, আপোনালোকে তেওঁক নিজৰ ছোৱালী বুলি ক্ষমা কৰি দিয়ক। আপোনালোকে তাইক ইমান মৰম কৰিলে, নিজৰ ছোৱালীৰ দৰে পঢ়ালে শুনালে, তাই আপোনালোকৰ মৰমবোৰ বুজি নাপালে। দেউতা, আমি ৰুমিক ঘৰৰ পৰা উলিয়াই দিয়া নাই, তাই নিজেই ওলাই গৈছে। হ'ব হ'ব, তুমি যে নিজৰ ভুলটো বুজি পালা সেইখিনি বহুত আমাৰ কাৰণে। এতিয়া আৰু এনেকৈ কান্দি কুটি থাকিব নালাগে, যোৱা দেউতাৰ কাৰণে কিবা এটা বনোৱাগৈ।